ভূপেন হাজৰিকা, অসমবাসীৰ মৰম আৰু শ্ৰদ্ধাৰ ভূপেন দা আৰু নাই নাই বুলি আমি পাহৰিব নোৱাৰো। মোৰ প্ৰথম সংগীত জীৱনৰ আৰম্ভণিত ভূপেন দাক লগ পাইছিলোঁ এছ কে হাজৰিকাৰ ৰেকৰ্ডিং ষ্টুডিঅ'ত। সেই সময়তেই মোৰ নিজা প্ৰযোজনাৰে নিৰ্মিত টি কে প্ৰডাকশ্যনৰ প্ৰথম অডিঅ' কেছেট আছিনৈ আপোনৰ বাণীবন্ধন চলি আছিল। ঐনিতমৰ সুৰ শুনিয়েই ভূপেন দাই কৈ উঠিল, মোৰ চিনাকি সুৰ, এয়া পানয়ৰ সুৰ, ঐ পানয়, পানয় বুলি মাতিলে। মই ঘূৰি চাওঁতেই ভূপেন দাই মোকেই পানয় বুলি মাতিছে। মই ক'লোঁ, মোৰ নাম পানয় নহয় নহয়, তৰুলতাহে। নহয়, তুমি পানয়েই হয়। মই আকৌ ক'লোঁ, নহয় দাদা, মই পানয় নহয়, মই তৰুলতা কুটুম। নহয়, তুমি পানয়েই হয়, তুমি মিচিং ছোৱালী হয়নে নহয়? মই ক'লোঁ হয়। তেতিয়া ভূপেন দাই ক'লে, সেইকাৰণেতো তুমি পানয়। মই ভূপেন দাক সেৱা জনালোঁ। তেতিয়া মোক কৈছিল, তোমাৰ সুৰত, তোমাৰ গানত, তোমাৰ কণ্ঠত বিশেষত্ব আছে, তোমাৰ নাম হ'ব মা, সাধনা কৰিবা। এই আশীৰ্বাদ শিৰত লৈ মই আজি ৰাইজৰ তৰুলতা, তেওঁৰ আত্মাৰ সদগতি কামনা কৰি ভূপেন দাক আমাৰ বুকুৰ মাজত জীয়াই ৰখাৰ প্ৰয়াসেৰে এই ঐনিতমটোক অশ্ৰু অঞ্জলি যাচিলোঁ। ভূপেন দা, তোমালৈ।
दारों नाम पसामा माई पतंग।